এই পাঁচদিনত আমাৰ ঘৰত তিনিজন কৰোণা ৰোগী হোম কোৱাৰেণ্টাইনত আছে। ডক্টৰে কৈছিল যে গাঁৱৰ গাঁওবুঢ়াক জনাব, জনোৱাৰ পিছত গাঁওবুঢ়াই ডি চিৰ লগত কনচাল্ট কৰি আপোনালোকক ঘৰত থকাৰ কাৰণে, হোম কোৱাৰেণ্টাইনত থকাৰ কাৰণে কিছু সাহাৰ্য আগবঢ়াব। কিন্তু আজিলৈকে গাঁওবুঢ়াই চৰকাৰৰ লগত একো যোগাযোগ কৰা নাই। আমিও ওলাব সোমাব নোৱাৰোঁ, খোৱা বোৱা বহুত কষ্ট হৈছে। কোনো এজন মানুহ নাহে, আমি যদি কাৰোবাক কওঁ দোকানৰ পৰা বজাৰ কৰি দিয়া, সিহঁত নাহে। এতিয়া আমি মানে বৰ কষ্টত এইকেইদিন কটাবলগীয়া হৈছে। এতিয়া কেইজন আছে কণ্টেইনমেণ্ট? তিনিজন, তিনিজন। কেইদিন হৈছে? পাঁচদিন, আজি পাঁচদিন হৈছে। চৰকাৰী বিভাগৰ মানুহ আহিছিল? মানুহ মানে হেৰি আহিছিলে, কালি মেডিকেলৰ দুজন আহিছিলে, আশা কৰ্মী সহ তেখেতলোকে মানে টেষ্ট কৰি পেলাই গুচি গৈছে। গাঁও সকলোকে কৰিছে, দুজনী আশাকৰ্মীয়ে কেৱল আমাক এদিন খাব লৈছিল, দ্বিতীয় দিনা আহি পেলাই দুহালি কণী দি থৈ গৈছে তেখেতলোকে নিজা ৰোগীয়াকে, আৰু হেৰিও দিছিলে এনেকৈ দিছে। এতিয়া চৰকাৰৰ ফালে কিবা খাদ্য পাইছেনে? নাই নাই, চৰকাৰৰ পৰা একোৱে পোৱা নাই। সেইকাৰণে আপোনালোকৰ থ্ৰুৱেদি অৱগত কৰাইছোঁ যে চৰকাৰে এই বস্তুটো বিহিত ব্যৱস্থা ল'বৰ কাৰণে আপোনালোকৰ থ্ৰুৱেদি মই জনাবলৈ অনুৰোধ কৰিছোঁ। উপস্থিত হৈছোঁ বিৰিঙাটি গাঁৱত, তাতে আমাৰ দুঘৰ মানুহত ঘৰতে ক'ভিড পেচেণ্ট ওলাইছে। আমাৰ সাংবাদিক তিলেশ্বৰ দাসৰ ঘৰতে 11 দিন হৈছে আজি, যোৱাকালি টেষ্ট কৰিছিল, যোৱাকালিও এখেতৰ নিগেটিভ ওলাইছে, এখেতৰ ৱাইফৰ পজিটিভ ওলাইছে। আৰু শংকৰদেৱৰ আচাৰ্য তৰুণ দাসৰ ঘৰত 3জনৰ ক'ভিড পজিটিভ ওলাইছে। 4 দিন হৈছে, এনেকৈ চৰকাৰৰ ফালৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ সুবিধা খবৰ লোৱা নাই। যিহেতু গাঁৱৰ ৰাইজ তেওঁলোকৰ ওচৰত নাযায়, কোনো খোৱা খাদ্যৰ কাৰণে অভাৱ হৈ আছে, যিখিনি প্ৰয়োজনীয় সুবিধা এইখিনি এখেতলোকে নাপায়। মই খবৰ ল'লোঁ, চৰকাৰক মই অনুৰোধ জনাম, আমাৰ প্ৰশাসনীয় যিসকল দায়িত্বত থকা আছে এখেতসকলকে এখেতসকলৰ যোগাযোগ কৰি, আমাৰ গাঁওবুঢ়াকো মই ঘৰত গৈছিলোঁ, গাঁওবুঢ়াৰ খবৰ ল'লোঁ যে চৰকাৰৰ ফালৰ পৰা যিখিনি সুবিধা দিছে আপোনালোকে এওঁলোকক দিয়াৰ ব্যৱস্থা কৰক। চৰকাৰৰ ফালৰ পৰা সুবিধা দিছে, আপোনালোকে অলপ কাইণ্ডলি দয়া কৰি এওঁলোকৰ সুবিধাখিনি দিয়াৰ ব্যৱস্থা কৰক, যিহেতু কোনো কাৰো ঘৰত নাযায়। আৰু যিটো ক'ভিড প্ৰটকল মতে আমি নিয়ম নীতি সকলোৱে মানি চলিব লাগে। আপোনাৰ এৰিয়াটো কিমানমান মানুহৰ ক'ভিড পেচেণ্ট আছে? মোৰ এৰিয়াটোত বৰ্তমান এতিয়ালৈ 8টা। এতিয়া চৰকাৰীভাৱে তেওঁলোকক কিবা সা সুবিধা বৰ্তমানে পাইছেনে নাই? এতিয়ালৈকে চৰকাৰী একো অসুবিধা পোৱা সেইটো একো দিয়া নাই। কাৰণটো? কাৰণটো নাজানো, কাৰণ মণ্ডলে ফোন মাৰি পেলাই মোক সুধিলে যে তাত বোলে ক'ভিড ওলাইছে। মই বোলো হয়, ক'ভিড ওলাওঁতে তেওঁলোকৰ নামকেইটা মই দি দিলোঁ। নামকেইটা দিয়াৰ পিছত তেওঁ এতিয়ালৈকে কোনো এটা মানে হেৰি কৰা নাই। এটা কথা ক'লে এতিয়া যদি ঠিক আছে কিবা যদি দিয়ে পাব, নিদিলে নাপাব, বাছ সেইটো বুলিয়ে ক'লোঁ আৰু। এতিয়া এনেই কেতিয়া আপুনি জনাইছেনে নাই মণ্ডল অফিচত জনোৱা হৈছে ন? জনাইছোঁ মানে মণ্ডলক মই কালিয়ে জনাইছোঁ, কালি 3টা ওলালোঁ। কালি 3টা ওলাওঁতে মণ্ডলে ক'লে বোলে ঠিক আছে কালিলৈ মই নামটো ল'ম, দেই নামটো ল'ম বুলি ক'লে, এইটোৱে কথা আৰু, ভালেই ক'লে।